নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেলত আজিও টেকনলজিলৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, প্ৰতিদিনৰ দৰে আজিও পুৱাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদিহে চেনেলটোত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, লাইক কৰিবা আৰু শ্বেয়াৰ কৰিব নাপাহৰিবা। তো বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আহক, আজিৰ পুৱাৰ প্ৰথমটো এটা বহুতে গুৰুত্বপূৰ্ণ এটা খবৰলৈ আহিছে। প্ৰথম খবৰটো হৈছে ৰাইজৰ দৰকাৰ কংগ্ৰেছ চৰকাৰ, অজাপ আৰু ৰাইজৰ দলে সেইটো সহযোগ দিব কংগ্ৰেছত, গৌৰৱ গগৈৰ মন্তব্য। গুৱাহাটীৰ ৰাজীৱ ভৱনত এক সংবাদমেল আয়োজন সাংসদ গৌৰৱ গগৈ। সংবাদমেলখনত গৌৰৱ গগৈৰ মন্তব্য, ৰাইজৰ চৰকাৰ কংগ্ৰেছ চৰকাৰ, নতুনকৈ গঠন হোৱা আঞ্চলিক দল অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল হেনো সহযোগ দিব কংগ্ৰেছৰ সৈতে। সকলো হেনো 2021ৰ বিধানসভা নিৰ্বাচন একগোট হ'ব, বিৰোধত থাকিব কেৱল বিজেপি। এইবাৰ অসমৰ ৰাইজে বিজেপিক আৰু দুনাই নিবিচাৰে বুলি মন্তব্য কৰে গৌৰৱ গগৈয়ে। লগতে ইয়াকো কয় যে এইবাৰ 2021ত দিছপুৰত কংগ্ৰেছে চৰকাৰ গঠন কৰিব, কংগ্ৰেছৰে মুখ্যমন্ত্ৰী হ'ব, অসমৰ ৰাইজৰে জয়যুক্ত কৰাব কংগ্ৰেছক। বিজেপিৰ সকলো মুখা খোলা খাইছে, বিজেপিৰ অত্যাচাৰ আৰু নসহে অসমৰ ৰাইজে। বিজেপিতকৈ এখন হ'লেও আসন কংগ্ৰেছে বেছি পাব বুলি মন্তব্য আগবঢ়ায় অসমৰ প্ৰাক্তন প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ তথা সাংসদ গৌৰৱ গগৈ। কেৱল ৰাইজে নহয়, সকলো আঞ্চলিক দলে এইবাৰ বুজি পাইছে 2021ৰ নিৰ্বাচনত কি লাগে, কি বিচাৰে ৰাইজে আৰু ৰাইজৰ সেই মনোবাঞ্ছা কিদৰে পূৰণ কৰিব। সংবাদমেলৰ শেষত গুৱাহাটীৰ ৰাজীৱ ভৱনৰ পৰা গণেশগুৰিলৈ অ'টোত উঠি আহে গৌৰৱ গগৈ। অ'টো ৰিক্সাত বহি অ'টো চালকৰে মত বিনিময় কৰে সাংসদগৰাকীয়ে। মত বিনিময়ৰ পিছতে গৌৰৱ গগৈ অ'টো চালকৰে গুৰুত্বপূৰ্ণ বৈঠক বহিব বুলি কয়। গুৱাহাটীৰ অ'টো চালকসকলে দীৰ্ঘদিন ধৰি থকা বিভিন্ন সমস্যাৰ সন্মুখীন আহিছে, সেই সমস্যা সমাধান কৰাৰ উদ্দেশ্যে গুৰুত্বপূৰ্ণ বৈঠকত বহিব। এই বৈঠকত জিতেন্দ্ৰ সিং সব কংগ্ৰেছৰ বহুকেইগৰাকী নেতা উপস্থিত থাকিব বুলি কয় গৌৰৱ গগৈয়ে। অসমসহ 5খন ৰাজ্যলৈ কেন্দ্ৰৰ বৃহৎ বান সাহাৰ্য গৃহমন্ত্ৰী অমিত শ্বাহে জনালে অনুমোদন। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অসমলৈ কেন্দ্ৰীয় চৰকাৰে আগবাঢ়িছে বৃহৎ অনুদান। এখন উচ্চস্তৰীয় কমিটিৰ সৈতে হোৱা বৈঠকৰ অন্তত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অসমসহ সৰ্বমুঠ 5খন ৰাজ্যলৈ 1,751.5 কোটি টকাৰ বান সাহাৰ্যত অনুমোদন জনায়। যোৱা বছৰৰ বানগৰা খহনীয়াত জুৰুলা কৰা অসম, অৰুণাচল প্ৰদেশ, উৰিষ্যা, তেলেংগানা আৰু উত্তৰ প্ৰদেশে লাভ কৰিব এই ধনৰাশি। ইয়াৰে ভিতৰত অসমলৈ 447.15 কোটি টকা আগবঢ়োৱা হ'ব। সেইদৰে অৰুণাচল প্ৰদেশলৈ 75.83 কোটি টকা, উৰিষ্যালৈ 320.93 কোটি টকা, তেলেংগানালৈ 245.94 কোটি টকা আৰু উত্তৰ প্ৰদেশলৈ 383.6 কোটি টকা আগবঢ়োৱা হ'ব। কোভিড যোদ্ধাক প্ৰবঞ্চনা নকৰিব, চাকৰি নিয়মীকৰণৰ দাবীত সচলত NHMৰ কৰ্মচাৰীৰ প্ৰতিবাদ। ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ স্বাস্থ্যকৰ্মীসকলৰ চাকৰি নিয়মীকৰণৰ দাবীত সদৌ অসম NHM পেৰামেডিকেল এমপ্লয় উদ্যোগত চঞ্চল ধৰ্ণাস্থলী শুকুৰবাৰে এক অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰা হয়। প্ৰতিবাদকাৰীসকলে হাতে হাতে বেনাৰ, ফেটুন আদিলে কোভিড যোদ্ধাক প্ৰবঞ্চনা নকৰিব, আমাৰ চাকৰি স্থায়ী কৰক, আমাৰ ন্যায় দিয়ক। স্বাস্থ্যমন্ত্ৰী হোছিয়াৰ 2021 ঠিকাভিত্তিক কৰ্মচাৰীক ৰাজ্যিক কৰ্মচাৰীৰ লেখীয়ালৈ চৰকাৰী সুবিধা দিয়ক আদি বিভিন্ন শ্লোগানৰ পৰিৱেশ উত্তাল কৰি তোলে। উল্লেখ্য যে 2006ত ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ অধীনত চিকিৎসক, ফাৰ্মাচিষ্ট, নাৰ্ছ, লেবৰেটৰী টেকনিচিয়ান, প্ৰগ্ৰেম মেনেজমেণ্ট ষ্টাফ এণ্ড আদি পদত 21,000 নিবনুৱা যুৱক যুৱতীক ঠিকাভিত্তিক নিযুক্তি দিছিল। 2016ৰ নিৰ্বাচনত বিজেপি চৰকাৰ আহিলে 21,000 কৰ্মচাৰী নিয়মীয়া চাকৰণ কৰা হ'ব চাকৰি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আনকি মহামাৰী কৰোণাৰ সময়ত সেইসকল কৰ্মচাৰীয়ে দিনে নিশাই ৰোগীক সেৱা আগবঢ়াইছিল। বিগত 15 বছৰৰ অধিক কাল কাম কৰাৰ পিছত ৰাজ্য চৰকাৰ এইসকল চাকৰি নিয়মীকৰণ নকৰিলে। ন্যূনতম দৰমহাৰে কাম কৰা অস্থায়ী কৰ্মচাৰীসকলক ৰাজ্যিক কৰ্মচাৰী সমাহাৰত দৰমহা আদায় দিয়াৰ দাবীত সদৌ অসম NHM পেৰামেডিকেল এমপ্লয় ইউনিয়নৰ উদ্যোগত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয়। বিভিন্ন দাবী সম্বলিত এখন স্মাৰক আৰক্ষীৰ জৰিয়তে স্বাস্থ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰে। প্ৰতিবাদকাৰীসকলে উল্লেখযোগ্য যে 43,000 ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীকৰণ কৰিলে যদিও NHMৰ 21,000 কৰ্মচাৰীক আজিকো পদেশ চাকৰি নিয়মীকৰণ নকৰাত ক্ষোভ প্ৰকাশ কৰে প্ৰতিবাদকাৰী স্বাস্থ্যকৰ্মীসকলে। ইপিনে অহা 15 দিনৰ ভিতৰত এই 21,000 NHMৰ কৰ্মচাৰীৰ চাকৰি নিয়মীকৰণ নকৰিলে বৃহৎ প্ৰতিবাদী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰতিবাদী স্বাস্থ্যকৰ্মীসকলৰ। ইফালে 5 ফেব্ৰুৱাৰীত 35,000 শিক্ষকৰ ওপৰত প্ৰদান কৰা হ'ব নিযুক্তি, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা।
আজি বিটিআরৰ দিনজোৰা কাৰ্যসূচীৰে উপস্থিত হোৱা বিত্তমন্ত্ৰী হিমন্ত বিশ্বকৰ্মাই অসমৰ শিক্ষক সমাজৰ বাবে ঘোষণা কৰে এক সুখবৰ। মন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ আগত উল্লেখ কৰে 18,000 প্ৰাৰ্থীক এতিয়া শিক্ষকৰ হাতত নিযুক্তি পত্ৰ তুলি দিয়া হ'ব আৰু নতুনকৈ 15,000 টেট শিক্ষকক নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব। অৰ্থাৎ অহা 5 তাৰিখে 35,000 শিক্ষক শিক্ষয়িত্ৰীয়ে নতুন জীৱন পাব। আনহাতে বিটিআৰ অঞ্চলত অপ্ৰাধিকীকৃত স্কুল কলেজ সম্পৰ্কেও মন্ত্ৰীগৰাকীয়ে গুৰুত্বপূৰ্ণ ঘোষণা কৰে। তেওঁ কয় যে প্ৰাধিকীকৰণ নিয়মৰ অধীনত BTC অঞ্চলত যিবোৰ স্কুল কলেজ সোমোৱা নাই খুব সোনকালে সেইবোৰ অঞ্চলৰ স্কুল কলেজ প্ৰাধিকীকৰণ অধীনলৈ অনা হ'ব। শীঘ্ৰে 700 কিলোমিটাৰ পথ পকীকৰণ হ'ব BTC-ত ক'লে মন্ত্ৰী হিমন্ত বিশ্বকৰ্মাই। বাক্সা জিলাত আজি ৰাজ্য চৰকাৰে বিত্ত শিক্ষা আৰু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্বকৰ্মাই কেইবাটাকো উন্নয়নমূলক আঁচনি আধাৰশিলা স্থাপন কৰে। মন্ত্ৰীগৰাকীয়ে প্ৰথমে তামোলপুৰ মহকুমা কুমাৰীকাটাত চৰকাৰী মডেল কলেজ, তামোলপুৰ ধমধমা গড়কাপ্তানী পথৰ পাগলাৰীয়া নদীৰ ওপৰত দলঙৰ লগতে কচুবাৰী তামোলপুৰ ওদালগুৰিৰ সহযোগী পথৰ আধাৰশিলা স্থাপন কৰে। উল্লেখযোগ্য যে আজি মন্ত্ৰীগৰাকীয়ে চিৰাঙৰ পৰা তামোলপুৰত উপস্থিত হৈ 3টা উন্নয়নমূলক আঁচনিৰ আধাৰশিলা স্থাপন কৰি পিছত এখন ৰাজহুৱা সভাত অংশ লয়। মন্ত্ৰীগৰাকীয়ে BTC পৰিষদলৈ 500 কোটি টকা আবণ্টন দিয়া হ'ব বুলি উল্লেখ কৰি অতি কম দিনৰ ভিতৰতে প্ৰায় 700 কিলোমিটাৰ পকী পথ নিৰ্মাণ কৰিব বুলি জানিবলৈ দিয়ে। মন্ত্ৰীগৰাকীয়ে লগতে BTRৰ 3খন চৰকাৰী কলেজ নিৰ্মাণৰ কাম আৰম্ভ হোৱা বুলি জানিবলৈ দি কয় যে শীঘ্ৰে কুমাৰীকাটা মুছলপুৰ পথৰ পাগলাগেৰ নদীৰ ওপৰত 200 কোটি টকা ব্যয় সাপেক্ষে আন এক পকী দলং নিৰ্মাণ কৰা হ'ব। উল্লেখযোগ্য যে মন্ত্ৰীগৰাকীয়ে পিছত BTR চুক্তি অনুসৰি নিৰ্মাণ কৰিবলগীয়া মেডিকেল কলেজৰ স্থান পৰিদৰ্শন কৰে। আজিৰ কাৰ্যসূচীত মন্ত্ৰীগৰাকীক BTCৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো, প্ৰাক্তন সাংসদ বিশ্বজিৎ দৈমাৰী, মন্ত্ৰী ভৱেশ কলিতা, বিধায়ক ইমানুৱেল মুছাহাৰী, BTCৰ অধ্যক্ষ কাতিৰাম বৰুৱাই সংগ দিয়ে। মহাজোঁটত এতিয়া মহাযুঁজ। UDFএ বিচাৰিছে কংগ্ৰেছৰ দখলত থকা সমষ্টি। মহাজোঁটত এতিয়া মহাযুঁজ। কংগ্ৰেছৰ দখলত থকা সমষ্টি বদৰুদ্দিন আজমলৰ নেতৃত্বাধীন UDFৰ বিচৰাত এতিয়া নিমিলা অংক মিলাবলৈ অপ্ৰাণ চেষ্টা কৰিছে কংগ্ৰেছৰ নেতৃত্বই। ইয়াৰ মাজতে দলৰ মাজত থকা ক্ষমতা কেন্দ্ৰিক ৰাজনীতিত বেয়াকৈ বিপৰ্যয় হৈ পৰিছে। কংগ্ৰেছৰ 100+ মোৱাৰ অংশ কংগ্ৰেছৰ। বৃহস্পতিবাৰে লাহৰি ঘাটত AICCৰ সাধাৰণ সম্পাদক তথা অসম প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে ক'লে আমাৰ টাৰ্গেট 100+। মহাজোঁট বন্ধনৰ চৰকাৰ হ'ব 2021-ত। UDFৰ আৰু বাওঁপন্থী দলক লৈ বিধানসভা নিৰ্বাচনৰ পূৰ্বে মহাজোঁট গঠন কৰা কংগ্ৰেছ হৈছে 100+ অংক, অৰ্থাৎ 100তকৈ অধিক আসনৰ দখল কৰা ব্লু প্ৰিণ্ট মহাজোঁট বন্ধনৰ। পিছে সম্ভৱ নে কংগ্ৰেছৰ এই লক্ষ্য? আমাৰ হাতত পৰা তথ্যমতে আসনৰ অংকতে আউল লাগিছে মহাজোঁট বন্ধনৰ। বদৰুদ্দিন আজমলকৰ নেতৃত্বাধীন UDFএ বিচাৰিছে কংগ্ৰেছৰ দখলত থকা বহুকেইটা সমষ্টি। নিজৰ দখলত থকা সমষ্টি UDFএ দাবী কৰাত বিপাঙত পৰিছে কংগ্ৰেছ। এই বিষয়ত প্ৰশ্ন কৰাত ইষ্টত্ববোধ কৰা দেখা গ'ল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাক। ৰিপুণ বৰাসকলে সমষ্টি দাবীৰ কৰা অধিকাৰ সকলোৰে আছে, দাবী কৰিব পাৰে, কিন্তু দিয়া নিদিয়াতহে মূল কথা। আমাৰ বিধায়ক থকা সমষ্টিত এৰি দিয়াটো কথাই নাহে। এই বিষয়ত আমি আলোচনা কৰিম। আলোচনা মাধ্যমেৰে সমাধান সূত্ৰ উলিয়াম আমি। ক্ষমতা কেন্দ্ৰিক যুদ্ধত বিধ্বস্ত প্ৰদেশ কংগ্ৰেছ সভাপতি ৰিপুণ বৰাৰ বিপৰীতে সাংসদ প্ৰদ্যুৎ বৰদলৈ লবিৰ থকা সমান্তৰালকৈ আছে বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াৰ বনাম ৰখিবলৈ চেনৰ মাজত লবিৰ ৰাজনীতি। তাতে আছে ভূপেন বৰাৰ লবিও। কোনেও কাৰো কথাত সমৰ্থন নিদিয়ে, নিজা নিজা অংকত সকলো ব্যস্ত। এই লবিৰ ৰাজনীতিত আঁতৰাই প্ৰদেশ কংগ্ৰেছক একত্ৰিত কৰাৰ বাবে তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে চেষ্টা অব্যাহত ৰাখিছে যদিও সফল হ'ব পৰা নাই। ইপিনে নিৰ্বাচনৰ মাজত নাই বেছিদিন। মহাজোঁট বন্ধনলৈ কংগ্ৰেছ, UDFৰ ৰাজ্য দল আৰু অসম জাতি পৰিষদক নিমন্ত্ৰণ জনাই আছে যদিও সেই আমন্ত্ৰণলৈ কোনো সঁহাৰি নাই। দুয়োটা নৱগঠিত আঞ্চলিক দলে বৰং ৰাষ্ট্ৰীয় দলৰ বিপৰীতে থাকিব লাগিব দুয়োটা দলে স্পষ্ট কৰি দিয়ে। তথাপি কিন্তু আশাৰি দিয়া নাই কংগ্ৰেছে। দুৱাৰ খোলা ৰাখিছে বুলি সদৰি কৰিছে সভাপতি ৰিপুণ বৰাই। মুঠতে অংক মিলত ব্যস্ত থাকিবলগীয়া হৈছে কংগ্ৰেছৰ নেতৃত্ব। কংগ্ৰেছ মিত্ৰজোঁটে পাব 95খন আসন, ইয়াৰে 80খন কেৱল কংগ্ৰেছে পাব ৰাণী নৰহ। কংগ্ৰেছ মিত্ৰজোঁটে পাব 95খন আসন, ইয়াৰে 80খন কেৱল কংগ্ৰেছে পাব। কংগ্ৰেছে মিত্ৰজোঁটে হ'ব 95খন আসন, ইয়াৰে 80খন কেৱল কংগ্ৰেছে লাভ কৰিব। এই মন্তব্য ৰাজ্যসভাৰ কংগ্ৰেছ সাংসদ ৰাণী নৰহৰ। লগতে ইয়াকো কয় যে কংগ্ৰেছৰ মূল লক্ষ্য সাম্প্ৰদায়িকতা দূৰ কৰা। BJPয়ে যি কাম কৰে অসমখনক খণ্ড খণ্ড কৰাৰ বাবে যুঁজা চলাই আছে। তাৰ বিপৰীতে কংগ্ৰেছে অসমক সকলো লোককে একগোট কৰি শান্তি ৰক্ষাৰ বাবে কাম কৰি আছিল, কাম কৰি যাব। নিৰ্বাচনক কোনো জয়ী সেয়া পিছৰ কথা, কিয়নো বিজয়ী প্ৰাৰ্থী দলে নিৰ্বাচন নকৰে, ৰাইজেহে নিৰ্বাচন কৰিব। আৰু এইবাৰ অসমৰ ৰাইজে অসমত শান্তি বিচাৰিছে, সেই কংগ্ৰেছে জয় নিশ্চিত। লখিমপুৰত কংগ্ৰেছৰ তত্বাৱধায়ক বিকাশ উপাধ্যায়ৰ উপস্থিতিত কংগ্ৰেছৰ এখন কৰ্মী সভা অনুষ্ঠিত হয়। সেই সভাতে উপস্থিত থাকি কংগ্ৰেছ নেত্ৰী তথা ৰাজ্যসভাৰ সাংসদ ৰাণী নৰহে কয় যে 2021-ৰ নিৰ্বাচনত কংগ্ৰেছৰ দলে অকলে 80খন আসন পোৱাৰ লগতে
মিত্ৰজোঁটৰ সৈতে মিলাই মুঠ 95খন আসন লাভ কৰাৰ চৰকাৰ গঠন কৰিব। হিমন্ত বিশ্ব শৰ্মা সাম্প্ৰদায়িকতাৰ ট্ৰাম কাট অহাৰ নিৰ্বাচন নচলে। অসমৰ ৰাইজে বিজেপিৰ মনোবাঞ্ছা সকলো বুজি পাইছে। পেট্ৰল জেল সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে আচৰ বিক্ষোভ। পেট্ৰল জেল সামগ্ৰীৰ অস্বাভাৱিক মূল্য বৃদ্ধিৰ প্ৰতিবাদ সদৌ গুৱাহাটী ছাত্ৰ সন্থাই আজি মহানগৰী ৰাজপথ উত্তাল কৰি তোলে। দিনৰ 12 বজাত সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ নেতৃত্বত কেইবা শতাধিক প্ৰতিবাদকাৰী হঠাতে পেট্ৰল আৰু ডিজেলৰ অত্যাধিক মূল্য বৃদ্ধিৰ বিৰুদ্ধে হাতে হাতে বিভিন্ন দাবী সম্বলিত বেনাৰ ফেশ্বনলৈ শ্লোগান দি জজ খেলপথাৰৰ মূলদ্বাৰ সন্মুখৰ ৰাজপথত সমবেত হৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। যোৱা কিছুদিনৰ পৰা ক্ৰমান্বয়ে অস্বাভাৱিকভাৱে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈ আছে আৰু যোৱা এমাহত 10 বাৰ মূল্য বৃদ্ধি হোৱাৰ প্ৰতিবাদতে ছাত্ৰ সন্থাই আজি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে।